এজনী কেটেঙি নহয়নে, শুনাচোন। অঁ হয় খুৰী, কওকচোন। অঁ দিনে দিনে চোন ছোৱালীজনী খিনাহে গৈ আছা, কি হৈছে হ তোমাৰ? নাই অ খুৰী, মই এনেকুৱাইচোন। মাক অকণমান বেছিকৈ খোৱাবলৈ ক'বাও, আৰু সেইফালে নাথাকিবা, এইফালে গুচি আহা, ট্ৰেইনৰ বতাহে উৰুৱাই নিব। তাকে অ খুৰী, মোক জনাই ভালেই কৰিলে। ময়ে আপোনাৰ বৰগছ হেন গাঁডালৰ পিছফালে লুকাওঁ বুলি আহি আছিলোৱেই, ভালেই কৰিলে। চাওঁ চাওঁ, অকণমান চাই দিয়কচোন, লুকাই দিওঁ।